শহীদ কুশলকৰ মৃত্যুতিথি উপলক্ষে নিজা গৃহত পৰিয়ালবৰ্গৰ স্মৰণ। আজি বীৰ শহীদ কুশলকৰ 80 সংখ্যক মৃত্যুবাৰ্ষিকী। ব্ৰিটিছৰ বিৰুদ্ধে দেশজুৰি সূচনা হোৱা স্বাধীনতা আন্দোলনত দেশৰ স্বাৰ্থত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি দেশপ্ৰেমৰ এক নজৰ সৃষ্টি কৰা এগৰাকী শক্তিশালী সেনা হ'ল কুশলকৰ। কুশলকৰ আপোচবিহীন স্থিতি আৰু অফুৰন্ত সাহসে অসমত ভাৰতীয় আন্দোলনক এক নতুন মাত্ৰা প্ৰদান কৰিছিল। কুশলকৰ হ'ল দেশপ্ৰেম, ত্যাগ আৰু সাহসৰ প্ৰতীক। 1943 চনৰ 15 জুনৰ পুৱা 4:30 বজাত কুশলকৰক যোৰহাটৰ জ্যোতি কাৰাগাৰত ৰেল বগোৱাৰ অপৰাধত ব্ৰিটিছ চৰকাৰে ফাঁচি দিয়ে। তেখেতৰ মৃত্যুতিথিত পৰিয়ালবৰ্গই শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ লগতে ভকত বৈষ্ণৱক নিমন্ত্ৰণ কৰি সেৱা লয়। হয়, আজি এটা আমাৰ কাৰণে দুখৰ দিন। 1943 চনৰ 15 জুনত যোৰহাট জেলত ব্ৰিটিছে আমাৰ ককাক ফাঁচি দিছিলে। আজি সমগ্ৰ অসমতে আজি ককাৰ মৃত্যুতিথি পাতিছে। আমি ঘৰতো প্ৰত্যেক বছৰে পাতোঁ, আমি পাতিছোঁ। আৰু এই মৃত্যুতিথিত সকলোকে, অসমবাসীক দুখেৰে জনাব বিচাৰিছোঁ। আজি মৃত্যুতিথি উপলক্ষে আজি মানে ককাক মৃত্যু হৈছিলে। কিমান বছৰ হ'ল আজি? আজি 80 বছৰ হৈছে। আজি প্ৰশাসনৰ ফালৰ পৰা, আমাৰ সৌ ধনশ্ৰী মকোৱা প্ৰশাসনৰ ফালৰ পৰা আজি ককাৰ মৃত্যুতিথি পাতিছে। কলেজৰ সৰুপথাৰ কলেজৰ কনফাৰেঞ্চ হলত 11 বজাত মাননীয় বিধায়ক মহোদয় আহিব। আৰু বিধায়ক মহোদয়ে 10:10 বজাত যি নেকি ককাৰ ট্ৰেইন বগোৱাই আছিলে শুকান নলাত, তেখেতে 10 বজাত স্মৃতিসৌধটোত তেখেতে বন্তি প্ৰজ্বলন কৰিব। আৰু 9 বজাত প্ৰত্যেক বছৰে আমাৰ প্ৰশাসনৰ ফালৰ পৰা ককাৰ যিটো ৰাজভৱনত আছে তাত বন্তি প্ৰজ্বলন কৰে, মানে মুখ আমাৰ প্ৰশাসনৰ ফালৰ পৰা। আৰু 10 বজাত আমাৰ ঘৰত প্ৰাঞ্জিল গগৈ ছাৰ আহিব আমাৰ ফালে। বৰ্তমান সময়ত আপোনালোকৰ পৰিয়ালত কোন কেনেকৈ আছে? বৰ্তমান আমাৰ ঘৰত এতিয়া শহীদ কুশলকৰ প্ৰত্যেক 2জন, আমি হ'লোঁ ডাঙৰ পৰিয়াল। ডাঙৰ সৰু পৰিয়ালজন গুৱাহাটীৰ ৰূপনগৰত থাকে। এতিয়া আমাৰ বৰ্তমান আছোঁ, আমাৰ মা আছে, আমি ইয়াত ককাই ভাই 5জন থাকোঁ, 1জন গুৱাহাটীত থাকে। পুৱাই আমি চাকি বন্তি জ্বলাওঁ, চাকি বন্তি জ্বলাই মেলি ভকত মাতোঁ, ভকত মাতি আমি তেওঁ নামৰ লৈ আমি মৃতকত দিওঁ, মৃতকৰ জলপানেৰে দিওঁ। আৰু প্ৰতি বছৰে এনেকৈ দি আহিছোঁ। আপোনালোকৰ সম্পূৰ্ণ পৰিয়ালটোত কোন কেনেকৈ আছে বৰ্তমান সময়ত? বৰ্তমান এতিয়া আমাৰ মোৰ শাহুমা আছে, আৰু আমাৰ ককাই ভাই 5জন, আৰু আমি বোৱাৰী 5জনী আছোঁ। মই 3 নম্বৰ বোৱাৰী হওঁ। হয়, আৰু নাতি আছে, আৰু নাতি 4-5জনমান আছে। ডাঙৰ বোৱাৰীগৰাকী কিমান বয়স? অনুমানিক বয়স আইতাৰ বয়স এতিয়া 85 চলি আছে।